বন্ধু বান্ধৱীসকল, আগ্ৰহী জনে সোধা আপোনালোকক প্ৰশ্নটো আছিল, ভগৱান শ্ৰীকৃষ্ণৰ জন্ম ক'ত হৈছিল? এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰটো হ'ল মথুৰাত। এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰ দিয়া প্ৰথম দহগৰাকীৰ নাম হ'ল দীপাংকৰ ব্লক, শুভম দাস, ৰাতুল ৰয়, ৰহিম জুবিন, অনামিকা শইকীয়া, কাশ্মীৰ বৰুৱা নিউ, শ্ৰীমন্ত এণ্টাৰটেইনমেণ্ট, তনুজা দেৱী, মিলন শৰ্মা আৰু বৰ্ণালী ফুকন। আপোনালোকে শুদ্ধ উত্তৰটো কমেণ্ট কৰি জনোৱাৰ বাবে বহুত বহুত ধন্যবাদ। বন্ধু বান্ধৱীসকল, এই ভিডিঅ'টোত আপোনালোকৰ বাবে 10টা আচৰিত ধৰণৰ প্ৰশ্ন উত্তৰ আগবঢ়াইছোঁ আৰু প্ৰত্যেকটো প্ৰশ্ন উত্তৰ দিবলৈ আপোনালোকৰ হাতত থাকিব 5 ছেকেণ্ডকৈ। উত্তৰ দিবলৈ যদি 5 ছেকেণ্ডতকৈ অধিক সময়ৰ প্ৰয়োজন হয় তেন্তে ভিডিঅ'টো পষ্ট কৰি ল'ব। আৰু ভিডিঅ'টো শেষত আপোনালোকৰ বাবে এটা প্ৰশ্ন আগবঢ়াইছোঁ, সেই প্ৰশ্নৰ শুদ্ধ উত্তৰটো আপোনালোকে জানে যদি কমেণ্ট কৰি জনাব। আমি অহাই তেনে শুদ্ধ উত্তৰ দিয়া প্ৰথম 10গৰাকীৰ নাম উল্লেখ কৰিম। আহকচোন পলম নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথম প্ৰশ্নটো হ'ল, কোনবিধ প্ৰাণী কেৱল আমাৰ দেশ ভাৰততহে পোৱা যায়, আপুনি জানেনে? সময় আৰম্ভ। এই প্ৰশ্নটো শুদ্ধ উত্তৰটো হ'ল ঘৰিয়াল। হয় বন্ধুসকল, ঘৰিয়াল আমাৰ দেশ ভাৰততহে কেৱল পোৱা যায়। 2নম্বৰ প্ৰশ্ন, জুবিন গাৰ্গৰ প্ৰথম এলবামটোৰ নাম কি আছিল? সময় আৰম্ভ। এনেধৰণৰ 10টা নজনা তথ্য জানিবলৈ ভিডিঅ'টো শেষলৈকে চাই থাকিব। এই প্ৰশ্নটোৰ উত্তৰটো হ'ল অনামিকা। জুবিন গাৰ্গৰ প্ৰথম এলবামটো হ'ল অনামিকা আৰু এই এলবামটি 1992 চনত ৰিলিজ হৈছিল। 3নম্বৰ প্ৰশ্ন, তাজমহল বনোৱা মিস্ত্ৰীজনৰ নাম কি আছিল? সময় আৰম্ভ। তাজমহল বনোৱা মিস্ত্ৰীজনৰ নাম হ'ল উস্তাদ আহমেদ লাহৰী। 4নম্বৰ প্ৰশ্ন, জুবিন গাৰ্গৰ ভনীয়েক দুজনীৰ নাম কি কি আছিল? সময় আৰম্ভ। 1ৰ উত্তৰটো হ'ল জুবিন গাৰ্গৰ ভনীয়েক দুজনী আছিল, এজনীৰ নাম হ'ল জংকী বৰঠাকুৰ আৰু আনজনীৰ নাম হ'ল পালমী বৰঠাকুৰ। 5নম্বৰ প্ৰশ্ন, ভাৰতবৰ্ষত নিৰ্মাণ কৰা প্ৰথম কম্পিউটাৰটোৰ নাম কি আছিল? সময় আৰম্ভ। 1ৰ উত্তৰটো হ'ল সিদ্ধাৰ্থ। ভাৰতত নিৰ্মাণ কৰা প্ৰথম কম্পিউটাৰটোৰ নাম হ'ল সিদ্ধাৰ্থ। ইয়াৰ 5ৰ প্ৰশ্নটো হ'ল, জুবিন গাৰ্গে অভিনয় কৰা প্ৰথম বোলছবিখনৰ নাম কি আছিল? সময় আৰম্ভ। মোৰ এই প্ৰশ্নকেইটা চাই যদি ভাল লাগিছে ভিডিঅ'টো লাইক কৰি বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব। জুবিন গাৰ্গে অভিনয় কৰা প্ৰথম বোলছবিখনৰ নাম হ'ল তুমি মোৰ মাথো মোৰ। ইয়াৰ 5ৰ প্ৰশ্নটো হ'ল, কোনবিধ প্ৰাণীয়ে যিকোনো ঘটনা 20 বছৰলৈকে মনত ৰাখিব পাৰে? সময় আৰম্ভ। 1ৰ শুদ্ধ উত্তৰটো হ'ল ডলফিন। হয় বন্ধুসকল, ডলফিনে যিকোনো ঘটনা 20 বছৰলৈকে মনত ৰাখিব পাৰে। 8নম্বৰ প্ৰশ্ন, কোনখন দেশৰ চাৰিসীমা 14খন দেশে আগুৰি আছে? সময় আৰম্ভ। 1ৰ শুদ্ধ উত্তৰটো হ'ল চীন দেশ। হয় বন্ধুসকল, চীন দেশৰ চাৰিসীমা 14খন দেশেৰে আগুৰি আছে। 9নম্বৰ প্ৰশ্ন, অসমৰ প্ৰথমগৰাকী গায়ক কোন, আপুনি জানেনে? এই প্ৰশ্নৰ উত্তৰটো হ'ল ভূপেন হাজৰিকা। অসমৰ প্ৰথমগৰাকী গায়ক বুলি ডক্টৰ ভূপেন হাজৰিকাক জনা যায়। 10নম্বৰ আৰু অন্তিম প্ৰশ্নটো হ'ল, জুবিন গাৰ্গৰ প্ৰকৃত নামটো কি, আপুনি জানেনে? এই প্ৰশ্নৰ উত্তৰটো হ'ল জুবিন বৰঠাকুৰ। হয় বন্ধুসকল, জুবিন গাৰ্গৰ প্ৰকৃত নামটো হ'ল জুবিন বৰঠাকুৰ। বন্ধু বান্ধৱীসকল, আপোনালোকৰ বাবে আগবঢ়োৱা আজিৰ প্ৰশ্নটো হ'ল, জুবিন গাৰ্গে গোৱা প্ৰথম হিন্দী গীতটি কোনটো,
এই প্ৰশ্নটো শুদ্ধ উত্তৰটো আপোনালোকে জানে যদি কমেণ্ট কৰি জনাব। আমি অহাইতেন শুদ্ধ উত্তৰ দিয়া প্ৰথম 10 গৰাকীৰ নাম উল্লেখ কৰিম। ভিডিঅ'টো এখনকৈ চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।